ଶନିବାର ଦିନ ଶନିଦେବଙ୍କ ନାମ ନେଇ କରନ୍ତୁ ଏହି ତିନୋଟି କାମ ସମସ୍ତ ସମସ୍ୟାର ହେବ ଅନ୍ତ ବନ୍ଧୁକ ଦୁଃଖ ଓ କଷ୍ଟ ଏମିତି ଏକ ଜିନିଷ ଯିଏକି କେତେବେଳେ ନା କେତେବେଳେ ଯେକୌଣସି ବ୍ୟକ୍ତିଙ୍କ ଘରେ ଆସିଯାଇଥାଏ ତେଣୁ ଆମର ଏହି ବ୍ୟସ୍ତବହୁଳ ଜୀବନରେ ଦୁଃଖ ଓ ଅସୁବିଧା ସବୁବେଳେ ଲାଗି ରହିଥାଏ ଏମିତି ପରିସ୍ଥିତିରେ ସମସ୍ତଙ୍କ ପ୍ରୟାସ ଏହାଥାଏ ଯେ ଏହି ଦୁଃଖ ଓ କଷ୍ଟକୁ ଯେତେ ଶୀଘ୍ର ହେବ ଏଡ଼ାଇ ଦେବା কিন্তু এতিয়া হৈ নাথাকে এতিপক্ৰকাৰৰ কাৰ্য কৰিব পি থাকে এই দুখ সৈতে যদি আপোনালোকৰ শনিদশা খৰাপ চলি থাকে তে গোটেইপাৰে গোটেই সমস্যা লাগি ৰৈ এই পিস্থিতিৰ সমাধান কৰিব কেৱল গোটেই মাত্ৰ ৰাস্তা হি অৱ তাহনিদেৱৰ কৃপা শনিদেৱ হেওক এমি এক ভগৱান যিয়ে কি লোকৰ জীৱনৰ দুখ কষ্ট দূৰ কৰিব পাৰিচিত କେବଳ ଥରେ ମାତ୍ର ଯାହାକୁ ତାଙ୍କର ଆଶୀର୍ବାଦ ମିଳିଯାଇଥାଏ ତାଙ୍କର ସମସ୍ତ ସମସ୍ୟା କ୍ଷଣକ ମଧ୍ୟରେ ଦୂର ହୋଇଯାଇଥାଏ ତେଣୁ ଶନିଦେବଙ୍କୁ ପ୍ରସନ୍ନ କରିବା ପାଇଁ ଶନିବାର ଦିନ ଶନିଦେବଙ୍କ ନାମ ଧରି ଏହି ତିନୋଟି କାର୍ଯ୍ୟ କରିବାକୁ ପଡ଼ିଥାଏ ଯାହାଦ୍ୱାରା ଶନିଦେବ ଆପଣଙ୍କ ଉପରେ ସାରା ଜୀବନ ପାଇଁ ପ୍ରସନ୍ନ ହୋଇଥାନ୍ତି ତେବେ ଆସନ୍ତୁ ଜାଣିବା ସେହିସବୁ କାମ ବିଷୟରେ তাহ পূৰ্ণ অনুৰোধ এই ভিডিঅ'কু গোটেই লাইক কৰি দিয়ন্তুম যদি এপৰ্ণ এই চানেলোক সবসক্ৰাইব কৰি নাহি ত'লে বৰ্তমান হি সবসক্ৰাইব কৰি নিবে আচন্তু জাণিবা নম্বৰ ৱান সোৰিষতেল দান শনিৱ পূজাৰে সোৰিষ তেল ব্যৱহাৰ কৰা যায় এই তেল তৰ অপ্ৰিয় অটে যদি আপোনাৰ শনিবাৰ দিন সোৰিষ তেল দান কৰী প্ৰমাণিত হৈ পাৰে এই দান আপোন কাহ কৰি পাৰিব অৰ্থাৎ কোনো গৰীব ব্ৰাহ্মণকে গোটেই কথা বিশেষ কৰি ওলান ৰখত যেতিবলে আপোনাৰ সোৰিষতল দান কৰোঁ তেবে সতেব শনিদেৱ স্মৰণ কৰিব সৈতে কলা ৰংৰ বস্ত্ৰ পৰিধান কৰোঁ এতিয়া আপোনাৰ জীৱনৰ সমস্ত কষ্ট নকৰাত্মক চিন্তা ধাৰা দূৰ হৈ যায় নম্বৰ টু কাউকু খাদ্য খাই দিয়া শনিবাৰ দিন কাউকু খাদ্য খুৱাই বহুত শুভ কাৰ্য বুলি কোৱা যায় কাউ শনিদেৱৰ বাহন্যায় যদি আপোনাৰ কোনো কাউকু খুচি কৰি দিয়া তাৰ আপোনাৰ শত্ৰু আপোনালোকৰ কিছু অনিষ্ট কৰি পাৰিব নাহি এটা আপোনাৰ জীৱনৰ সমস্ত সমস্যা গুড়িক ধীৰে ধীৰে দূৰ হৈ যাব এতিপ কাউকু চাউল খাই দিয়া এতিচিত আপোনাৰ অন্য় খাদ্য খাই পাৰি এই কাম কৰিব শনিদেৱৰ দৰ্শন ধৰ নিশ্চিতভাৱে কৰো এনিদেৱ আপোনৰ সমস্ত সমস্যা বিষয় জনাটো দেখিব শনিদেৱ আপোন মানৰ সমস্ত সমস্যা বহুত শীঘ্ৰ দূৰ কৰি দম্বৰ থ্ৰী লুহা জিনিছ কিনাবিকা কৰিব শনিবাৰ দিন লুহ নিৰ্মিত বস্তু কি দ্বাৰা খৰাব সময় দূৰ হৈ যায় এমি কোৱা যায় যে শনিবাৰ দিন আপোন নিজৰ নূত লুহাৰ বস্তু আনিবা উচিত এখনৱৰ্তে ঘৰৰ পুৰুণা লুহা বস্তুকু বি কৰিদে উচিত এদাৰা আপোনাৰ ঘৰৰ নকৰাত্মক উৰ্জা চলি যায় এই সময়ত আপোনাৰ শনিদেৱৰ নাম নিশ্চিন্ত উচ্চাৰণ কৰিব উচিত এতিয়া এহ দুণ হৈ যায় তেবে বন্ধুক আপোনাৰ এই তিনটি কাম শনিবাৰ দিন নিশ্চয়ভাৱে কৰোঁ আপোনালোক এই শুভ ফল নিশ্চয় প্ৰাপ্ত হ'ব তুমি বন্ধুকণ আশা কৰোঁ আমাৰ এই ভিডিঅ'টি আপোনাৰ পচন্দ আছিল যদি পচন্দ আছে ତେବେ ତଳେ ଦିଆଯାଇଥିବା କମେଣ୍ଟ ବକ୍ସରେ ଜୟ ଶନିଦେବ ନିଶ୍ଚୟ ଲେଖନ୍ତୁ ଏବଂ ଏହି ଭିଡ଼ିଓକୁ ଲାଇକ୍ କରିବା ସହିତ ଆପଣଙ୍କର ବନ୍ଧୁମାନଙ୍କ ସହିତ ସେୟାର୍ କରିଦିଅନ୍ତୁ ଧନ୍ୟବାଦ